Hello guys, welcome back to my YouTube channel Saikia Fitness Hulk Assam. So guys, বহুত actually বুদ্ধি থাকে যে স্ট্ৰেংথ কেনেকৈ বঢ়াম বা স্ট্ৰেংথ বঢ়াৰ ক্ষেত্ৰত বহুতখিনি অসুবিধা হয়। আজি গাইজ মই আপোনালোকক দেখাম দুটামান এক্সাৰচাইজ, সেই দুটামান এক্সাৰচাইজ দ্বাৰা আপোনালোকৰ ষ্ট্ৰেংথ পাৱাৰটো বহুতখিনি ইনক্ৰিজ কৰিব পাৰিব। কাৰণ আপোনালোকে দেখা পাইছে বহুতে একচুৱেলি স্কোৱাট লগাওঁতে বহুত ষ্ট্ৰেংথ মানে তেখেতসকলৰ বহুত ষ্ট্ৰেংথ ডেভেলপ হয় আৰু কিছুমানৰ চেষ্ট বেঞ্চ প্ৰেছ যেনে কম্পাউণ্ড এক্সাৰচাইজবিলাক লগাওঁতে বহুতখিনি ষ্ট্ৰেংথ ডেভেলপ হয়। সেইবিলাক ষ্ট্ৰেংথ ডেভেলপ একচুৱেলি কেনেকৈ হয় তাৰ ওপৰত আজি মই আপোনালোকক নলেজটো দিম। চ' আহক তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। So guys, strength actually বহুত লোকে ডেভেলপ কৰিব বিচাৰে কিন্তু গম নাপায় কেনেকুৱা ধৰণৰ এক্সাৰচাইজ কৰিলে একচুৱেলি ষ্ট্ৰেংথটো ডেভেলপ হ'ব। চ' আজি মই আপোনালোকক যোন দুটা এক্সাৰচাইজ দেখাম সেই দুটা এক্সাৰচাইজ যদি আপোনালোকে যদি ভালকৈ পাৰফৰ্ম কৰে তেতিয়া আপোনালোকে দেখা পাব আপোনালোকৰ ষ্ট্ৰেংথ বহুতখিনি আপোনালোকৰ ডেভেলপ হৈছে। চ' ফাৰ্ষ্ট এক্সাৰচাইজ আপোনালোকে ষ্ট্ৰেংথৰ ক্ষেত্ৰত আপোনালোকে ইউজ কৰিব পাৰে এয়া হ'ল ডেডলিফ্ট। গাইজ ডেডলিফ্ট একচুৱেলি মই আপোনালোকক নৰ্মেল ডেডলিফ্ট দেখাম কিন্তু আপোনালোকে যদি আপোনালোকৰ জিমত যদি হেক্সা বাৰ আছে আপোনালোকে পৰাপক্ষত আপোনালোকক মই দেখাই দিম চাইডত হেক্সা বাৰ একচুৱেলি কোনডালত কয়। চ' আপোনালোকৰ জীৱনত যদি হেক্সা বাৰ আছে আপোনালোকে এইকেইটা এক্সাৰচাইজ একচুৱেলি হেক্সা বাৰ কৰিব কাৰণে ট্ৰাই কৰিব কিন্তু এতিয়া আমাৰ জীৱনত একচুৱেলি সেইটো এভেইলেবল নাই। চ' মই আপোনালোকক নৰ্মেল বাৰ কৰি দেখাম কেনেকৈ আপোনালোকে পাৰফৰ্ম কৰিব। আপোনালোকে ডেডলিফ্ট কৰোঁতে সদায় ইয়াত একচুৱেলি এভেইলেবল নাই এতিয়া যিমান পাৰে আপোনালোকে হাৰ্ড ছাৰ্ফেচৰ ওপৰত আপোনালোকে ডেডলিফ্ট লগাবৰ কাৰণে ট্ৰাই কৰিব কিন্তু ইয়াত মই অলৰেডি এতিয়া অপশ্যন নাই কাৰণে মই চফ্ট ছাৰ্ফেচত লগাইছোঁ। ডেডলিফ্ট কৰোঁতে আপোনালোকে সকলোৱে জানে পজিশ্যনটো এনেকৈ যিমান পাৰে আপোনালোকে এনেকৈ উঠাব কাৰণে ট্ৰাই কৰিব, ঠিক আছে। ইমানখিনি তললৈ আহিলে তাৰপিছত এনেকৈ ওপৰলৈ গ'ল, এনেকৈ তললৈ আহিলে এনেকৈ ওপৰলৈ গ'ল। এবাৰ মই চাইডৰ পৰা দেখাইছোঁ আপোনালোকে কেনেকৈ এক্সাৰচাইজটো পাৰফৰ্ম কৰিব। একচুৱেলি আপোনালোকে কি কৰিব যেতিয়া তললৈ যাব এই কঁকালটো দেখিছে এই বেকটো সদায় এনেকৈ ৰাউণ্ড কৰিব। বহুত লোকে কিছুমানে কি কয় এনেকৈ ৰাউণ্ডকৈ উঠাব কাৰণে ট্ৰাই কৰে, এনেকৈ ৰাউণ্ড কৰি নহয় একচুৱেলি এই বস্তুটো আপোনালোকৰ চিধা থাকিব, ঠিক আছে। চেষ্টটো আপ কৰিব, শোল্ডাৰটো পিছত কৰিব, তাৰপিছত যিমান পাৰে এনেকৈ যাবলৈ ট্ৰাই কৰিব। উঠোতে বস্তুটো এনেকৈ আহিব, ঠিক আছে। এই লেগত জোৰ মানে আপোনালোকে কি কৰিব স্কোৱাট মাৰোঁতে যেনেকৈ আপোনালোকে জোৰ দিয়ে ঠিক তেনেকৈ আপোনালোকে এই লেগত জোৰ দিয়ে এনেকৈ উঠিব কাৰণে ট্ৰাই কৰিব। চ' আপোনালোকে এনেকৈ ডেডলিফ্ট কৰিব, এনেকৈ লৈ ল'ব বাৰডাল যিমান পাৰে 1 2 3 4 5 So guys, পৰাপক্ষত আপোনালোকে হেক্সা বাৰ এইটো এক্সাৰচাইজ পাৰফৰ্ম কৰিব কাৰণে ট্ৰাই কৰিব। এতিয়া হেক্সা বাৰ একচুৱেলি এভেইলেবল নাই কাৰণে মই ডেডলিফ্ট কৰি দেখাইছোঁ আপোনালোকে এক্সাৰচাইজটো এনেকৈ বাৰত কৰি দেখাইছোঁ। এই এক্সাৰচাইজটো আপোনালোকে পাৰফৰ্ম কৰিব। খালি এটা কথা মনত ৰাখিব আপোনালোকে ডেডলিফ্টৰ ক্ষেত্ৰত বেছি ৱেইট নলগাব বেলেগক দেখি কেনে। যদি বেছি ৱেইট লগাবলৈ যায় তেতিয়াহ'লে আপোনালোকৰ ডেডলিফ্টটো বহুত ইনজুৰি হোৱা এক্সাৰচাইজ হয়। পৰাপক্ষত আপোনালোকে বহুত সাৱধানে বহুত কেয়াৰফুলি এইটো এক্সাৰচাইজ পাৰফৰ্ম কৰিব। নেক্সট এক্সাৰচাইজ গাইজ আপোনালোকে এই এক্সাৰচাইজ পাৰফৰ্ম কৰিব পাৰিব, সেয়া মই দেখাই আছোঁ। চ' গাইজ নেক্সট এক্সাৰচাইজ মই আপোনালোকক দেখাবৰ কাৰণে গৈ আছোঁ আপোনালোকৰ ষ্ট্ৰেংথ পাৱাৰ ডেভেলপ কৰিবৰ কাৰণে, সেয়া হ'ল ফাৰ্মাৰ্ছ ৱাৰ্ক। ফাৰ্মাৰ্ছ ৱাৰ্ক একচুৱেলি গাইজ বেলেগ একো নহয়। আপোনালোকৰ ওচৰত যদি হেক্সা বাৰ আছে আপোনালোকে হেক্সা বাৰ এইটো এক্সাৰচাইজ পাৰফৰ্ম কৰিব পাৰে কিন্তু যদি হেক্সা বাৰ যদি আপোনালোকৰ ওচৰত যদি এভেইলেবল নাথাকে তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ হিচাপে যিমানটো আপোনালোকে উঠাব পাৰে সেনেকুৱা হিচাপে আপোনালোকে ডাম্বল লৈ ল'ব। তাৰপাছত আপোনালোকে যিমান পাৰে এক্সাৰচাইজটো ৱাক কৰি ৱাক কৰিব কাৰণে ট্ৰাই কৰিব, ঠিক আছে। এতিয়া মোক দেখিছে মই কেনেকৈ ৱাক কৰি আছোঁ, ঠিক এনেকৈ আপোনালোকে যিমান পাৰে এনেকৈ বহল স্পেচত এনেকৈ আপোনালোকে ৱাক কৰিব কাৰণে ট্ৰাই কৰিব। গাইজ যেতিয়া আপোনালোকে এনেকৈ ৱাক কৰি যাব মানে পৰাপক্ষত আপোনালোকে অকণমান জোখতকৈ হেভি ৱেইট ল'ব কিন্তু এনেকুৱা নহয় যে আপোনালোকৰ যাতে ইনজুৰি হৈ যায় সেনেকুৱা টাইপৰ ৱেইটো নল'ব আৰু যিমান পাৰে আপোনালোকে অলপমান ৱাক কৰিবৰ কাৰণে ট্ৰাই কৰিব। যেতিয়া আপোনালোকে ৱাক কৰিব তেতিয়া মানে এইকেইটা এক্সাৰচাইজ একচুৱেলি কৰিলে মানে কি হয় আমাৰ ক'ৰ পাৱাৰটো ক'ৰ ষ্ট্ৰেংথটো আমাৰ বাঢ়ে। একচুৱেলি স্কোৱাট হওক ডেডলিফ্ট হওক আপোনালোকৰ বেঞ্চ প্ৰেছ হওক যিমানবিলাক কিবা কম্পাউণ্ড এক্সাৰচাইজ আছে সেইবিলাক আপোনালোকে কৰিব হ'লে আপোনালোকৰ ক'ৰ পাৱাৰ ক'ৰ ষ্ট্ৰেংথটো আপোনালোকৰ বহুতখিনি ৱেল ডেভেলপ হ'ব লাগিব। এইবিলাক এক্সাৰচাইজ যেতিয়া আপোনালোকে পাৰফৰ্ম কৰিব তেতিয়া আপোনালোকৰ ক'ৰ ষ্ট্ৰেংথটো বহুতখিনি ডেভেলপ হ'ব। এই দুটা এক্সাৰচাইজ আপোনালোকে যিমান পৰাপক্ষত কৰিব কাৰণে ট্ৰাই কৰিব তেতিয়া আপোনালোকে দেখা পাব আপোনালোকৰ লাহে লাহে ষ্ট্ৰেংথটো আপোনালোকৰ বাঢ়িছে। যেতিয়া যোনবিলাক আপোনালোকৰ কম্পাউণ্ড মুভমেণ্ট যোনবিলাক এক্সাৰচাইজ আছে সেইবিলাক আপোনালোকে খুব সহজে পাৰফৰ্ম কৰিব পাৰিছে। So guys, আজি তেন্তে ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। এই দুটা এক্সাৰচাইজ
এক্সাৰসাইজ আপোনালোকৰ টোটাল যোনটো এক্সাৰসাইজ আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ সেই দুটা এক্সাৰসাইজ আপোনালোকে ভালকৈ পাৰফৰ্ম কৰিব কাৰণে ট্ৰাই কৰিব আৰু এনেকৈ আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব যিমান পাৰে চেনেলটো আৰু ছাপোৰ্ট কৰিব গাইজ আজিলৈ আহিছোঁ লাভ ইউ বাই